তাকে নমস্কাৰ নতুন এটা ভিডিঅ'লৈ মই পল্লৱী আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি ৰ'দটো দিছে তাকে ভাল লাগিছে ৰ'দ দিলে অকণমান ভাল লাগে ন মুকলি মুকলি লাগে তাকে আজি সন্ধিয়ালৈ আহিব আকৌ ভাত খোৱালোহি কি কিনো ৰান্ধি খুৱাওঁ তেওঁলোকক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই যাব আৰু ইণ্ট্ৰডাকশ্যনটো বৰ বেছি দীঘলীয়া নকৰোঁ সেয়েহে এয়াই কৈ থ'লোঁ আৰু আৰু কোন আহিব কি কথা ভিডিঅ'টোতো চাই যাওক তেতিয়া গম পাব ঠিক আছে প্ৰথমতে আজি বনাম লোকেল চিকেন কলডিলৰ লগত ঠিক আছে এয়া তেল গৰম হ'বলৈ দিলোঁ তাতে চেনি দি দিছোঁ আৰু চেনি দিয়াৰ লগে লগে ওপৰত অকণমান নিমখ দি দিছোঁ আৰু ধুনীয়াকৈ ৰঙা হৈ যোৱাৰ পাছতে এয়া দিলোঁ পিঁয়াজ আদা নহৰু বটা তাৰপাছতে নিমখ হালধি জোখমতে দি পেলাই ধুনীয়াকৈ লৰাই থাকিম আৰু পিঁয়াজখিনি ধুনীয়াকৈ ভাজ খোৱাৰ পাছতে এয়া চিকেন চিকেন আচলতে আনিছিলোঁ ডেৰ কেজি মানে হ'ব নেকি অঁ ডেৰ কেজি হ'ব আধা আধাকৈ বনাম এয়া কলডিলত বৰ বেছি নিদিওঁ অকণমান দিম আৰু ইভাগে আলুৰ লগতো কাৰি বনাম লোকেল চিকেনৰ তাত অকণমান সৰহকৈ দিম কলডিলৰ ভাজিখনৰ কাৰণে বৰ বেছি দিয়া নাই আৰু এইখিনি সময়তে মই পনীৰখিনি কাটি লৈছোঁ যিহেতু আজি বনাম পনীৰ বেঙেনাৰ লগত কেনেকৈনো বনাওঁ আপোনালোকে চাই থাকিব দেই আৰু এয়া প্ৰথমতে পনীৰখিনি জোখত কাটি লৈ পেলাই লাল মিৰ্চ এনেই আৰু কিবা এটা লাল মিৰ্চ হ'লেই হয় আৰু এনেকুৱা হেৰি নাই আৰু জিৰা পাউদাৰ দি পেলাই ধুনীয়াকৈ এনেকৈ মিক্স কৰি ল'ব লাগে ভালকৈ লাগিয়ে গোটেই কি পিছ পনীৰতে ভালকৈ লাগিব লাগে তাৰপাছতে ঢাকি থৈ দিম আৰু আৰু এই ৰেচিপিটো যে মই আপোনালোকক কৈছোঁ বহুতে খোৱা নাই চাগে বেঙেনাৰ লগত বহুতে খোৱা নাই ময়ে খোৱা নাছিলোঁ বহুত ভাল লাগে বনাই খাই চাব আৰু এইফালে মাংসখিনিও চাই আছোঁ কলডিলৰ লগত যেতিয়া মাংস বনোৱা হয় তেতিয়া জুইটো অকণমান বেছিকৈ দিলে ভাল জুইটো বেছিকৈ দি পেলাই মাংসটো ঘনাই ঘনাই লৰাই থাকিব লাগে এয়া চাওক কলডিল কাটি ৰেডি হৈ গ'ল কলডিল আচলতে কাটাটো আপোনালোকক দেখাব দিছিলে হাহুমাই ইমানেই ধুনীয়াকৈ কলডিলখিনি কাটে নহয় আৰু এই কলডিল আৰু মাংসৰ চব্জিখনত কলডিলটো ধুনীয়াকৈ কটাটো বহুত ইম্পৰ্টেণ্ট হয় দেই বাকীবিলাকে কি ভাবে নাজানো মোৰ কাৰণে কিন্তু ইম্পৰ্টেণ্ট মই বেছি মিহি মিহিকৈ যে কাটে কলডিলখিনি তেতিয়াহে খাই ভাল পাওঁ এয়া দেখিলে অকণমান তেলখিনি উলিয়াই ল'লোঁ মাংসখিনি আঁতৰাই তাতে মই কলডিলখিনি দি দিছোঁ আৰু এতিয়া ধুনীয়াকৈ এতিয়া গেছটো কমাই দিব লাগে একদম মিডিয়াম বা ল' কৰি দিব লাগে এতিয়া ধুনীয়াকৈ মানে গাপ দি ঢাকন দি দি সিজাই থাকিব লাগে এইফালে বোলো পনীৰখিনি ফ্ৰাই কৰি লওঁ পনীৰখিনি ফ্ৰাই কৰাৰ পাছতে দুটা বেটছত মই ফ্ৰাই কৰিব লাগিব পনীৰ অকণমান সৰহ আছে যে পনীৰখিনি এতিয়া লাহে লাহে ইলুটি শিলুটি কৰি পেলাই ৰঙচুৱাকৈ ভাজিব লাগিব পনীৰখিনি এইটো জোখতে ফ্ৰাই হ'বলৈ দিলোঁ তাৰপাছতে কাঁহী লৈছোঁ আৰু এতিয়া বলক বেঙেনা কাটোগৈ যিহেতু পনীৰৰ লগত বেঙেনা দিম আৰু বেঙেনাখিনি মই যেনেকৈ কাটিছোঁ তেনেকৈ কাটি ল'ব লাগে মই বেঙেনা লৈছিলোঁ পাঁচটা দেই দীঘলীয়া ছাইজৰ বেঙেনা পাঁচটা আৰু কাটাৰ পাছতে নিমখ দি দিছোঁ সৰহকৈ নিমখ দি পানী দি পেলাই ঢাকি থৈ দিম তেতিয়া বেঙেনাৰ পৰা কিছুমান খজুৱতি ভাৱ এটা আহে যে এই নিমখে নাইকিয়া কৰি দিয়ে বুলি কয় সেইটো কাৰণে ঢাকি থৈ দিছোঁ নিমখ পানীত আৰু এয়া এতিয়া মই পটলকেইটা কাটি লৈছোঁ পটলৰো এটা ৰেচিপি বনাম দৈ পটল বনাম আপোনালোকে চাই থাকিব গোটেই পটলকেইটা কাটি লৈ পেলাই এনেকৈ গাটোত ফুটা ফুটা কৰি দিছোঁ তেতিয়া নিমখ আৰু হালধিখিনি ধুনীয়াকৈ সোমাব আৰু ধুনীয়াকৈ ঘঁহি ঘঁহি হাতেৰে ঘঁহি ঘঁহি এইখিনি লগাই ল'ম নিমখ হালধিখিনি তাৰপিছতে ঢাকি থৈ দিম আৰু এয়া কলডিলৰ লগত কুকুৰা মাংস ৰেডি হৈ গ'ল এয়া চাওক দেখিছেনে ইয়াৰ এটাই কথা মাংসখিনি ফুল গেছত সিজাব লাগে হাই ফ্লেমত আৰু কলডিল দিয়াৰ পাছতে গেছটো কমাই দিব লাগে তেতিয়া ধুনীয়া হয় মাংসখিনি এয়া ৰেডি ব'লক এতিয়া পনীৰ বনাওঁ কেৰাহীত জোখত তেল দিলোঁ পাঁচকণ কেইটামান দিলোঁ তাৰপাছতে নিমখ হালধি আৰু পিঁয়াজ দিলোঁ সেয়া ক'বলৈ পাহৰিছিলোঁ জোখমতে গোটেই বস্তুখিনি দি পেলাই লৰাই ল'লোঁ এতিয়া বিলাহী কাটি লওঁ বিলাহী আৰু কেপচিকামো দিম নহয় তাকে এয়া মই এতিয়া বাচি বাচি কেপচিকাম এডোখৰ গ'লেই পিছে বাচি বাচি বিলাহীখিনিহে দিম প্ৰথমতে আৰু বিলাহীখিনি বেছি ভাজ খাব নালাগে আৰু এই এইটো জোখৰ ভাজ খোৱাৰ পাছতে বেঙেনাখিনি দি দিম আৰু বেঙেনাখিনি দিয়াৰ পাছতে ধুনীয়াকৈ লৰাই পেলাই আকৌ ঢাকোন দি সিজাম ধুনীয়াকৈ ঢাকন দি দি বস্তুখিনি সিজাব লাগিব আলু বইল হ'ব দিছোঁ লোকেল চিকেনৰ কাৰীৰ কাৰণে বইল কৰি দিম আলুটো আৰু এইফালে চাওকচোন পনীৰখিনি ঢাকন উঠাই চাইছোঁ এয়া এইটো জোখত যেতিয়া হৈ যাব তেতিয়া দিম আমি কেপচিকাম কেপচিকামটো ভিতৰৰ যিখিনি গুটি সেইখিনি আঁতৰাই ল'ম ভিতৰৰ গুটিখিনি আঁতৰাই লৈছোঁ তাৰপাছতে এনেকৈ দি দিছোঁ আকৌ মিলাই পেলাই ভাজি অকণমান বেঙেনা আৰু বিলাহীখিনি অকণমান হাতাখনেৰে ভাঙি ভাঙি দিবলৈ চেষ্টা কৰিছোঁ যাতে এতিয়া পনীৰ দি দিম আৰু সেই বাইটটো মানে বেঙেনাখিনি অকণমান পিটিকা হৈ গ'লে ভাল লাগে বেছি নহয় আৰু একদম বেঙেন ভাত্তাটা টাইপ নহয় আৰু তাতকৈ অকণমান গোটা হৈ থাকিব আৰু এতিয়া এয়া পনীৰখিনি দি দিছোঁ তাৰপাছতে ধুনীয়াকৈ লৰাই পেলাই একদম গেছটো কমাই পেলাই ঢাকন মাৰি দিম সেয়াই আৰু আৰু এই চব্জিখন আপোনালোকে নোখোৱাসকলে খাই চাব খুব ভাল লাগে আৰু একো মচালা ব্যৱহাৰ কৰা নাই আপোনালোকে দেখিছেই মই একদম অকল আদা নহৰু পিঁয়াজ তেল পাঁচফোৰণ এয়া ৰেডি হৈ গ'ল লয় দেখিছে একদম মানে নক'ব আৰু ঘৰলৈ কোনোবা আলহী আহিব বুলি ক'লে সি গম পাই যায় আচলতে তাক কওঁতো মই যি যি ঘটনা ঘটি থাকে মোৰ লগত বা ঘৰত যি যি হয় সি বুজি পাওক নাপাওক মই কিন্তু তাক খবৰটো দিওঁৱেই এনেকুৱা হৈছে জানা লয় সিওকে ৰেচপণ্ড কৰে আৰু এইবিলাকো কি কৰি থাকোঁ আৰু তালৈ আৰুনো কি কৰিব আৰু এতিয়া আৰু যিহেতু খেলাৰে সময় নহয় জানো এইয়া পটলকেইটা ফ্ৰাই কৰোঁতে মোৰ হেৰিয়ে হৈ গৈছে মানে গেছৰ পৰা জুইয়ে ওলাই গৈছিলে বাৰু যি হওক পটল বনাবৰ কাৰণে দৈ পটল বনাবৰ কাৰণে এনেকৈ বিলাহী আৰু পিঁয়াজ মই মিক্সাৰতে মাৰি ল'ম আৰু আজি মই আপোনালোকক ইয়াৰ হেৰিটো মানে ৰেচিপিটো ভালকৈ নেদেখাওঁ গোটেইকেইটা বস্তুৱে ৰেচিপি এক এটা ভিডিঅ'তে দি দিলে বৰ দীঘল হৈ যাব যে ভিডিঅ'টো সেইটো কাৰণে তেলতে ডাইৰেক্ট মই সেয়া পিঁয়াজ আৰু বিলাহীৰ যিখিনি পেষ্ট কৰিছিলোঁ পিউৰি নিচিনা সেইখিনি দি ল'লোঁ আদা আৰু নিমখ আৰু পিঁয়াজ এইটো হালধি একেলগে দি ল'লোঁ জোখমতে তাৰপাছতে আদা নহৰুখিনি কিন্তু মই বেলেগকৈ খুন্দি লৈছিলোঁ দেই লগতে দি দিয়া নাই তাৰপাছতে ঢাকন দি দি এই এইখিনি মচলা ধুনীয়াকৈ সিজাব লাগিব বহুত দেৰি আৰু পোন্ধৰ বিছ মিনিটমান সিজাব লাগিব ধুনীয়াকৈ একদম মচলাটো যাতে গোট খাই যায় মানে এই বস্তুটো গোট খোৱালৈকে এইটো দেখিছেনে ইয়াতে মই এতিয়া কাজুও দিছিলোঁ দেই কাজু পিছে আজি মিক্সিত পিচি নিদিলোঁ এওঁক মই খুন্দুনাতে গুড়ি কৰি দিবলৈ কৈছিলোঁ তেনেকৈ দিলে আৰু মই ভিডিঅ' কৰিবলৈও পাহৰি থাকিলোঁ ইয়াত কাজু মই বাৰটামান দিছিলোঁ খুন্দি এতিয়া ইয়াত মই দি দিছোঁ দৈ এক চামুচেই দিম বেছি নিদিওঁ আৰু আজি কি হ'ল মানে দৈটো ইয়াতে নৰ্মেল দৈটো ভাল মই আকৌ আজি অকণমান মিঠা হয় দৈটো তথাপিতো বেয়া নালাগে মই এই পটলৰে চব্জিখন মিঠা হ'লে বেয়া নাপাওঁ পনীৰৰ চব্জিও মিঠা হ'লে ভাল পাওঁ বাৰু দৈখিনি লগালগ দি দিলোঁ আৰু দৈখিনি ফাটি নাযায় কাৰণ আগতে কাজু দিয়া আছে যে আগতে কাজুটো দি থ'লে দৈ কেতিয়াও নাফাটে চিন্তা কৰিব দৰকাৰ নাই তথাপিতো গেছটো মই মিডিয়াম কৰিয়ে থৈছোঁ এতিয়া আকৌ ঢাকন দি পেলাই ধুনীয়াকৈ সিজাই ল'ম পটলখিনি এয়া হৈ গ'ল শেষত মই দিছোঁ আমুল ফ্ৰেছ ক্ৰীমৰ ডেৰ চামুচ তাৰপাছতে কচুৰি মেথি সেইটো বহুত ইম্পৰ্টেণ্ট হয় সেইটো পাৰিলে আপোনালোকে স্কিপ কৰিব নালাগে দিব লাগে আৰু এয়া কচুৰি মেথিখিনি টাৱাতে মই অকণমান ৰ'ষ্ট কৰি লৈছোঁ তাৰপাছতে হাতে মোহাৰি এনেকৈ দি দিছোঁ আৰু লগালগ ঢাকনখন মাৰি দিব লাগে কচুৰি মেথি দিয়াৰ পাছতে তেতিয়া ফ্লেভাৰটো ধুনীয়াকৈ ভিতৰলৈ সোমাই যায় এতিয়া সময় হৈছে সাতটা বাজি পোন্ধৰ মিনিট গ'ল মই খুব খৰ খৰাকৈ কামবোৰ কৰিবলৈ মানে চেষ্টা কৰিছোঁ যাতে সময়ত বস্তুবোৰ হৈগৈ আৰু আজি কোন আহিব আপোনালোকক কোৱাই নাই নহয় আজি আহিব লয় দেউতাকৰ মোমায়েক মানে মাৰ শাহুমাৰ ভায়েক আৰু ভাই বোৱাৰী আৰু বোৱাৰী তেওঁলোকৰ বোৱাৰীহঁতো আহিব দেখাম বাৰু আপোনালোকক চাই থাকক আৰু মোৰ যিসকল ৰেগুলাৰ ভিউৰ তেওঁলোকে মোৰ ভিডিঅ'তে দেখিছে বাৰু আৰু নেদেখাসকলে আজি প্ৰথমবাৰ দেখিব চাই থাকক ভিডিঅ'টো আৰু এইফালে মই লোকেল চিকেন আৰু মাছ বনাই আছোঁ এইফালে এইখন পটল হৈ গ'ল এইখন ভাল হৈছে বহুত ভাল হৈছে এইখন কি আপুনি কেনেকৈ গম পালে কি মই খোৱা নাই নেকি কেতিয়া খালে কেতিয়া খালে এতিয়া এতিয়া খালো মই ভাবিছিলোঁ পাছত ৰিভিউটো ল'ম বুলি কেনে খাই দিয়ে বাৰু এইবোৰে চলি থাকে আৰু আমাৰ ঘৰত বাৰু যি কি নহওক এইফালে মই বনাই আছোঁ মাৰ কাৰণে মাছটো আৰু এইফালে লোকেল চিকেনৰ কাৰীখন আৰু লোকেল চিকেনৰ কাৰী বনাওঁতে এনেকৈ বইল কৰি পেলাই আলু দিব লাগে খুব ভাল লাগে চবেই খাবও পাৰে আৰু টেষ্টো খুব ধুনীয়া হয় আৰু গোটাকৈ দি লৈছোঁ এতিয়া মই জোখত আলুকেইটা হাতাখনে এনেকৈ ভাঙি দিলেই হ'ব যিহেতু বইল হৈয়ে আছে আলুকেইটা আৰু এনেকৈ বইল কৰি খাই চাবচোন খুব ভাল লাগে খুব ধুনীয়া হয় টেষ্টটো আৰু এইফালে মই কাবাবৰ কাৰণে ৰেডি কৰিছোঁ কিমান নহয় আৰু বনলেছ চিকেন লৈছোঁ আৰু ইয়াতে নিজৰ জোখমতে দি দিছোঁ লিভাৰটো দিব নালাগে বাকী বনলেছ চব দিব পাৰি আলহী আহিবলৈ হ'লেই মোৰো প্ৰায় হৈছেগৈ আৰু গোটেইখিনি বস্তু বনাই কিমান ধুনীয়া এৰমা আহিছে কি কওঁ আপোনালোকক অকল জিৰা পাউদাৰ দিছিলোঁ হাঁ লোকেল চিকেনত বাকী একো দিয়া নাই আৰু ৰেচিপি শ্বেয়াৰ নকৰিলোঁ আৰু চবেই জানেই যিহেতু আৰু এইফালে মাৰ কাৰণে মাছটোও বনাই আছোঁ ন মাছ আজি মাৰ কাৰণে বনাইছোঁ মেৱা বুলি চব্জিটো যে আমি মেৱা বুলি কওঁ কিছুমানে মেৱা বুলিও কয় আচলতে কি কয় নাজানো আৰু এয়া মাছ দি দিছোঁ আৰু এইজনী মই এই কাপোৰযোৰ মোৰ ঘৰৰ তাৰ মানে মাৰ ঘৰৰ ওচৰৰ বৈ এগৰাকীয়ে দিছিলে খুব মৰমৰ হয় এই কাপোৰযোৰ আলহী পালেহিয়ে চাহ দিছোঁ খাবলৈ এয়া মামা আমাৰ লয় দেখিছা আলহী আহিলে সমানত এনেকৈ বহি ল'ব আৰু কি কি বস্তু দিয়ে ইমান বেয়া অভ্যাস হৈছে যি বস্তু দিওঁ যে খাবলৈ চব খাবলৈ বিচাৰে ইমান খং উঠে ন সেই স্বভাৱটো বৰ বেয়া পাওঁ সৰু ল'ৰা ছোৱালী ঘৰলৈ আহিলে কিছুমানে নকৰে এনেকুৱা কাম আমাৰ লয়ে যে সেইটোহে কৰে উপায় নাই আৰু তাৰ পাছতে মানে সি কি কি কৰিব পাৰে আৰু তাৰ ষ্টান হওক কি কি ৱৰ্ক আছে আৰু চব কৰি দেখাইছে আৰু মামা মামীক সেইবিলাককে কৰি থাকে ঘৰলৈ আলহী আহিলে খুব ভাল পায় মুঠতে বইলক এইফালে মই কাবাবখিনি বনাই লওঁ কাবাবখিনি এই ইডলি যিটো ষ্টেণ্ড কিনিছিলোঁ যোৱাটো ভিডিঅ'তে তাৰ আগৰ ভিডিঅ'টো দেখাইছিল নেকি আপোনালোকক সেই ভিডিঅ' সেইটোতে মানে সেই ষ্টেণ্ডটোতে মই বনাম আজি এইফালে অকণমান অকণমান তেল দি দিছোঁ আৰু তেলখিনি ভালকৈ লগাই ল'লোঁ আৰু এতিয়া কাবাবটো নিজৰ জোখত নিজৰ শ্বেপ দি পেলাই এনেকৈ এনেকৈ এটা এটাকৈ মই দি যাম আৰু এই কাবাবৰ ৰেচিপি মোৰ চেনেলত আগতে দিয়াই আছে যদি কোনোবাই চাবলৈ বিচাৰে এনেকৈ চাব পাৰিব মোৰ চেনেলতে একদম বহুত পুৰণা আৰু মোৰ প্ৰথমৰ পৰা ছেকেণ্ড ভিডিঅ'টোতে পাব নেকি কাবাবৰ ৰেচিপি এনেকৈ নিজৰ জোখমতে দি যাম আৰু এটা এটাকৈ তাৰপাছতে ইলতি শিলতি কৰি দিয়াৰ পাছতে কাবাব ৰেডিয়ে হৈ যাব আৰু বেছি দেৰি নালাগে সিজোঁতে এয়া কাবাব ৰেডি হ'ল আৰু মই গাৰ্নিচিঙৰ কাৰণে প্লেটখনৰ ওপৰতে বন্ধাকবিৰ পাত লৈ লৈছোঁ তাৰ ওপৰতে এনেকৈ থৈছোঁ আৰু কাবাব যদি কোনোবাই ঘৰত বনাই খোৱা নাই খাই চাবচোন খুব ভাল লাগে টেষ্টি একদম আমাৰ ঘৰত খুব ভাল পায় ল'ৰা দেউতাকেও ভাল পায় আৰু আলহী আহিছে যে তেওঁলোকেও ভাল পায় সেয়াই মায়ে মাংস দৌৰতে নমস্কাৰ কেতিয়াও নাখায় কিন্তু লৰাই দিছে হয়নে মা মাংস নেখাওঁ লোকৰ কাৰণে কৈ দিয়ে আৰু সেইকাৰণে এইবোৰ লৰাই দিছে মায়ে এইফালে টাৱাটো পাতি দিলোঁ দেৰি হৈছে যেনে আৰু আমাৰ মায়ে আৰু মায়ে নিজেতো মাংস নাখায় নেখায় আমাক কৈ থাকিব আজি হাঁহ অকণ খোৱা আজি ছাগলী মই প্ৰথম বিয়া হৈ আহোঁতে ভাবিছোঁ মায়ে কিনে কৈ থাকে অ মায়ে এনেকৈ মই ভাবোঁ নোৱাৰোঁ মায়ে চাগে খায় মই ভাবোঁ পাছতে গম পাইছোঁ নহয় মানে মা কি হয় আমি যদি খাওঁ তেওঁ হেনো ভাল লাগে আমাক কয় আজি হাঁহ অকণমানকৈ খোৱা আজি ছাগলী অকণমানকৈ আনা কোমোৰাটোকে কোমোৰাটো নহ'লে কিহৰ খাবা হাঁহ অকণমানকৈ আনা সেনেকৈ অঁ ভাবোঁ কৈছো সেইটো লোকে খালে ভাল লাগে হয়নে লোকে খালে ভাল লাগে সন্তুষ্ট সন্তুষ্ট সঁচাকৈ ল'ৰা ছোৱালী সন্তুষ্ট হ'লে পেটটো ভৰি গ'লে আমাৰ পেটটো ভৰা নজা লাগে হয়নে খাবলৈ সময় হৈ গ'ল এতিয়া মই টেবুলখন ৰেডি কৰি লওঁ আৰু মা মামা মামী এওঁলোকক এতিয়া প্ৰথমতে দি ল'ম আমি লাহেকৈ খাম আৰু এয়া টেবুলখন ৰেডি কৰি হৈ গ'ল এফালে লোকেল চিকেন এয়া দৈ পটল তাৰপাছতে এয়া পনীৰ বেঙেনা আৰু তাৰপাছতে আছে কলডিলৰ লগত লোকেল চিকেন আৰু তাৰপাছতে আছে মাছটো সেয়াই খানা বাবা কেনেকুৱা হৈছে কি কওঁ ন মামীহা মা হেল্পাৰ হ'ব নহৰু আদা চাদা গুচাই দিব নাজানো আৰু দেই কেনেকুৱা হৈছে ঠিকেনে ইয়াৰ একদম মানে আটাইখিনি তৰকাৰী বৰ মজাকে বনাইছা ইমান ধুনীয়াকে বনাব জানা তুমি এনে কৈ দিলা সেইটো দেই ইমান কৰি সদায় বনাই থোৱা সদায় বনাই যেতিয়াই আহো তেতিয়াই ইমান ধুনীয়া যতন কৰি বনাই দিয়া হ'ব লে জানে দেই কি পাত এই তুমি কি ভাবিছা ইমান ভাল লাগিছা আজি খাই বহুত দিনলৈ আকৌ মনত থাকিব হয় নেকি আকৌ আহিব আকৌ আহিয়ে থাকিব এনেকুৱা নাহে কি আৰু ইমান যতন কৰি বনাই মানে ভাত খাই সকলোৰে হ'ল এতিয়া অকণমান দেৰি বহি কথা পাতিছো আৰু আজি ভাত খাই থাকোঁতে মামায়ে সাংঘাতিক কথা এটা কৈ দিলে মই হেনো হোটেল খুলিলে বিৰাট চলিব এনেকুৱা কথাবোৰ শুনি বাৰু ভালো লাগে ন ঠিক আছে তেতিয়াহ'লে আজিৰ ভিডিঅ'টোক ইয়াতে শেষ কৰি দিলো বাই